নমস্কার বন্ধুসকল, নতুন বছৰৰ 1 তাৰিখে জানুৱাৰীৰ 1 আজি ইংৰাজী নৱবৰ্ষৰ সকলোকে শুভকামনা থাকিল। আৰু আমি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। যাক বন্ধুসকল, যোৱা বুধবাৰে আমি হাঁহৰ মানে 6 যোৰা মানে 12টা হাঁহৰ পোৱালি কিনি আনিলোঁ 600 টকা, 100 টকা যোৰা, মানে দুটা 100 টকা লৈছে, 6 যোৰাত লৈছে আপোনালোকৰ 600 টকা। চাক আমি ইয়াত ইহঁতক বৰ্ডিঙত ৰাখিছোঁ, চাহিলক ইয়াত আমি বৰ্ডিঙত ৰাখিছোঁ। পোৱালিকেইটা গ্ৰ'থ ভালেই, চাহিলক ডাঙৰ ডাঙৰে আছে। আৰু আমি বাহিৰৰ পৰা যিবিলাক আহে সেইবিলাক অকণমান ৰেট লাগে, আমি এইটো বজাৰৰ পৰা কিনি আনিছোঁ। খাগী কেম্বেল বুলি কৈছে, জানো কি হয়, ডাঙৰ হ'লেহে ক'ব পাৰিম ইহঁত কি হয়। আৰু মই দানা দি ৰাখিছোঁ, অকণমান তিয়াই দিছোঁ পানীত, লেয়াৰ দানাটো দুটা পাটিত দি ৰাখিছোঁ, ইহঁতৰ ভোক লাগিলে খাব। আৰু ইয়াত এটা বাল্ব আছে, টাইম ছেট কৰা আছে, 28 ডিগ্ৰী চেলচিয়াছ দিয়া আছে তাপমাত্ৰা। আৰু 28 ডিগ্ৰী বেছি হৈ গ'লে অট'মেটিক অফ, আকৌ 28 ডিগ্ৰী কম হ'লে অট'মেটিক অন হ'ব। এনেকুৱা এটা পোৱালি আমাৰ অকণমান প্ৰব্লেম পাইছোঁ, খোজকাঢ়িব নোৱাৰে, চাওঁ কি হয়। সিহঁতক ইয়াতে ৰাখিছোঁ, 6 যোৰা 12টা হাঁহৰ পোৱালি। আমি এইটো পৰীক্ষামূলকভাৱে কিনি আনিছোঁ, চাওঁ কি হয়। 3 বুধবাৰ, আজি 3 দিন হ'ল। বন্ধুসকল, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু তলত কমেণ্ট কৰিব কিবা জানিব হ'লে। বন্ধুসকল, ইয়াতে ভিডিঅ'টো সামৰণি মাৰিছোঁ।